আছে ৰঞ্জিত বৰা হত্যাকাৰী শাহ আলমক গুলিয়ালে আৰক্ষী আমি প্ৰতিটো আপডেট দি গৈছো ইতিমধ্যে শাহ আলমক ইতিমধ্যে এনকাউণ্টাৰত নিহত কৰা হৈছে প্ৰতিটো খবৰ আমি দি গৈছো আৰক্ষীৰ এনকাউণ্টাৰ ৰাজ অব্যাহত থকা দেখিবলৈ পোৱা গৈছে এনকাউণ্টাৰত নিহত হৈছে শাহ আলম তালুকদাৰ শাহ আলমক আৰক্ষীয়ে গুলিয়াবলৈ বাধ্য হয় যিহেতু হাতগাঁও আৰক্ষী চুকুৰীৰ পৰা শাহ আলমে পলাবলৈ চেষ্টা কৰিছিল মাজনিশা পলাই আহিছিল শাহ আলম আৰু তাৰ পাছতে যোৰাবাদ অঞ্চলত আৰক্ষীয়ে বিচাৰি পাইছিল শাহ আলমক লগে লগে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিল দুটাকৈ গুলী লাগিছিল সোণাপুৰ আৰক্ষীৰ গুলীত নিহত হৈছে শাহ আলম এই মুহূৰ্তৰ আপডেট আমি জনাইছো ৰঞ্জিতপুৰৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত শাহ আলম বুকুত দুটাকৈ গুলী লাগিছে শাহ আলমৰ আৰু শাহ আলম ইতিমধ্যে নিহত হৈছে শাহ আলমক মৰ্গত ৰখা হৈছে জিএমচিএইচৰ মৰ্গত শাহ আলমৰ মৃতদেহ বৰ্তমান জিএমচিএইচৰ মৰ্গত শাহ আলমৰ মৃতদেহ ৰখা হৈছে শাহ আলমক এনকাউণ্টাৰ কৰা হ'ল এই মুহূৰ্তৰ বিগ আপডেট আমি জনাই গৈছো আৰক্ষীৰ এনকাউণ্টাৰ ৰাজ অব্যাহত থকা দেখিবলৈ পোৱা গৈছে 2020 চনৰ পৰা আৰক্ষীৰ এনকাউণ্টাৰ ৰাজ যিটো হাৰত অব্যাহত আছে ইয়াৰ পাছতে বিভিন্নজনে এই সন্দৰ্ভত মন্তব্য কৰি যোৱা দেখিবলৈ পোৱা গৈছে বহু পুৰণি আৰু বিশ্বাসযোগ্য অভিধান মেৰিয়াম ৱেবষ্টাৰৰ বাক্যৰে জি পি সিঙে টুইট কৰিছে আমেৰিকাৰ অভিধান মেৰিয়াম ৱেবষ্টাৰৰ আইনৰ বাক্য জি পি সিঙৰ টুইটত দেখিবলৈ পোৱা গৈছে আইনৰ হাত দীঘল আৰু অপৰাধীক কৰায়ত্ব কৰাটো আৰক্ষীৰ কৰ্তব্য আৰক্ষীৰ দায়িত্ব আৰক্ষীৰ সামৰ্থ্য বুলি লিখিলে জি পি সিঙে টুইটত এনকাউণ্টাৰ ৰাজ অব্যাহত আছে শাহ আলমে কালি পলাবলৈ চেষ্টা কৰিছিল হাতগাঁও আৰক্ষী চুকীৰ পৰা পলাই গৈছিল শাহ আলম আৰু তাৰ পাছতে আৰক্ষীয়ে বিচাৰ খোচাৰ আৰম্ভ কৰিছিল শাহ আলমক বিচাৰি পাইছিল যোৰাবাদত সোণাপুৰ আৰক্ষীৰ গুলীত নিহত হৈছে এগৰাকী অপৰাধী শাহ আলম বিভিন্ন সময়ত আমি শাহ আলমৰ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিদৰে বতাহগুলি অঞ্চলত এহাল বৃদ্ধৰ ঘৰ বাৰী সকলোবোৰ জব্দ কৰিছিল শাহ আলমে বিভিন্ন সময়ত বহু লোকক হত্যা কৰিছিল শাহ আলমৰ বহু অপৰাধ কুকাণ্ড আছে শাহ আলমৰ প্ৰতিটো বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ কিদৰে বৰপেটাত ডকাইতি কাণ্ড সংঘটিত কৰিছিল সেই বাতৰিও আমি সম্প্ৰচাৰ কৰিছিলোঁ ৰঞ্জিত বৰা হত্যাকাণ্ডৰ সৈতে জড়িত আছিল শাহ আলম মূল অভিযুক্ত শাহ আলমক কৰায়ত্ব কৰা হৈছিল আৰু তাৰ পাছতে শাহ আলমক লৈ ইতিমধ্যে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰা দেখিবলৈ পোৱা গৈছিল শাহ আলমৰ সৈতে জড়িত প্ৰতিগৰাকী অপৰাধীক বিচাৰি উলিওৱা হ'ব বুলিও আৰক্ষীয়ে সদৰি কৰিছে আৰু এইগৰাকী শাহ আলমে কালি পলাই গৈছিল হাতগাঁও আৰক্ষী চকীৰ পৰা তাৰ পাছতে আৰক্ষীয়ে বিচাৰ খোচাৰ আৰম্ভ কৰিছিল যোৰাবাদ অঞ্চলত বিচাৰি পাইছিল শাহ আলমক আৰু সেই সময়তে আৰক্ষীয়ে গুলী আহিছিল শাহ আলমক বুকুত দুটাকৈ গুলী লাগিছে শাহ আলমৰ বহু বিতৰ্কিত অপৰাধী হত্যাকাৰী শাহ আলম নিহত হৈছে এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিছোঁ আপডেটৰ বাবে নিউজ এডিটৰ পাৰ্থ প্ৰতিম শইকীয়া উপস্থিত আছে স্পটত আমি পোনপটীয়া সম্প্ৰচাৰলৈ গৈছোঁ পাৰ্থ আপোনাৰ ওচৰলৈ আহিছোঁ শেহতীয়া খবৰ কি আছে এই সন্দৰ্ভত আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ আৰক্ষীয়ে কি কয় সবিশেষ জনাওক হয় দুৰ্ধৰ্ষৰ অপৰাধী শাহ আলম আজি পুৱতিনিশা আৰক্ষী গুলীত নিহত হৈছে আৰু ইতিমধ্যে তেওঁক জি এম চি এইচত যি মৰ্গৰ মৰ্গতে তেওঁৰ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে তেওঁ ডেড বডি ৰখা হৈছে আৰু কিছু সময়ৰ পিছতে জি এম চি কৰ্তৃপক্ষই আনুষ্ঠানিকভাৱে এই কথা আনুষ্ঠানিকভাৱে সদৰি কৰিব এইখিনিতে আমি এটা কথা জনাই ল'ব লাগিব যে কেৱল পূৰবীদাৰী মেনেজাৰ ৰঞ্জিত বৰা হত্যাকাণ্ডৰ লগতেই নহয় আৰু তেওঁ বিভিন্ন অপৰাধজনিত কাৰ্যৰ সৈতে জড়িত আছিল এই দুৰ্ধৰ্ষ অপৰাধীজন আৰু যাৰ ফলত তেওঁ দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত 2019 চনৰ এটা ঘটনাৰ সন্দৰ্ভত তেওঁ হাতগাঁও আৰক্ষীয়ে জিম্মাত লয় আৰু যোৱা নিশা বতাহ গুলিত এটা অভিযান চলাবলৈ গৈছিলে তেওঁক লৈ পেলাই দুৰ্ধৰ্ষৰ অপৰাধী শাহ আলমক লৈ পেলাই এটা অপৰাধী চলাবলৈ গৈছিল মহানগৰ আৰক্ষী কিন্তু মহানগৰ আৰক্ষীৰ জিম্মাৰ পৰা তেওঁ যেতিয়া পলাবলৈ চেষ্টা কৰে তেতিয়া আৰক্ষীয়ে তেওঁক গুলিয়াবলৈ বাধ্য হয় মই পুনৰ কৈছোঁ যে এটা দুটা নহয় কেইবাটাও অপৰাধজনিত কাৰণ জড়িত ঘটনাৰ লগত জড়িত আছিল দুৰ্ধৰ্ষীয় অপৰাধীজনত আৰু অৱশেষত আৰক্ষীয়ে তেওঁক গুলিয়াবলৈ বাধ্য হ'ল আৰু বৰ্তমান জি এম চিতে ৰখা হৈছে এই দুৰ্ধৰ্ষৰ অপৰাধী শাহ আলমৰ মৃতদেহ হয় পাৰ্থপ্ৰতিম শইকীয়া যিহেতু আমি যি খবৰ লাভ কৰিছোঁ যে হাতগাঁও আৰক্ষী চকীৰ পৰা কালি মাজনিশা শাহ আলমে পলাই গৈছিল আৰু তাৰপিছতে আৰক্ষীয়ে অভিযান চলাইছিল যোৰাবাদ অঞ্চলত বিচাৰি পাইছিল আৰু সোণাপুৰ আৰক্ষীৰ গুলীত যিহেতু শাহ আলম নিহত হৈছে গতিকে এই ক্ষেত্ৰত প্ৰক্ৰিয়াটো কেনেধৰণে চলিছিল নিশাৰ ভাগত আৰক্ষীয়ে অভিযানটো কেনেধৰণে চলাইছিল এই সন্দৰ্ভত আপডেট কি আছে জানিব বিচাৰিছোঁ পাৰ্থ মই ইতিমধ্যে এটা কথা উল্লেখ কৰিছোঁ যে প্ৰথমতে তেওঁক দুৰ্ধৰ্ষ অপৰাধী শাহ আলমক দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে গ্ৰেপ্তাৰ কৰাৰ পিছত যে 2019 চনৰ এটা গোচৰত তেওঁ হাতগাঁও আৰক্ষীয়ে তেওঁ জিম্মাত লৈছিলে জিম্মাত লোৱাৰ পিছত তেওঁ বতাহ গুলিত এটা পিষ্টল লুকুৱাই থোৱা বুলি তেওঁ আৰক্ষীয়ে এটা বাতৰি লাভ কৰিছিলে আৰু সেই যোনটো পিষ্টল লুকুৱাই থৈছিলে সেই পিষ্টলটোৰ সন্ধানত যাওঁতেই তেওঁ হাতগাঁও আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰে আৰু সেই পলায়নৰ চেষ্টা কৰোঁতে তেওঁ সোণাপুৰৰ ফালে লৈ যোৱা হৈছিলে আমচিঙৰ ফালে লৈ যোৱা হৈছিলে যাৰ ফলত তেওঁ আৰক্ষীয়ে তেওঁক গুলী চালনা কৰিবলৈ বাধ্য হয় আৰু আৰক্ষীৰ গুলিতে নিহত হয় এই দুৰ্ধৰ্ষ অপৰাধী শাহ আলম হয় সবিশেষ জনোৱাৰ বাবে পাৰ্থপ্ৰতিম শইকীয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিগ আপডেট বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি জনাইছোঁ জি পি সিঙে ইতিমধ্যে শাহ আলমৰ মৃত্যুৰ পাছতে বিশেষ এটা টুইট কৰিছে অৱশ্যে শাহ আলমক লৈ কোনো কথা তেওঁ উল্লেখ কৰা নাই তেওঁ লিখিছে যে আইনৰ হাত দীঘল আৰু আৰক্ষীৰ দায়িত্ব কৰ্তব্য আৰক্ষীৰ সামৰ্থ্য অপৰাধী কৰায়ত্ব কৰাটো এনকাউণ্টাৰ ৰাজ অব্যাহত আছে ৰঞ্জিত বৰা হত্যাকাৰীক শাহ আলমক গুলিয়ালে আৰক্ষীয়ে নিশাৰ ভাগত শাহ আলমে পলাবলৈ চেষ্টা কৰিছিল আৰু সোণাপুৰ আৰক্ষীৰ গুলীত নিহত হৈছে বহু বিতৰ্কিত দুৰ্ধৰ্ষ অপৰাধী শাহ আলম বৰ্তমান জি এম চি এইচৰ মৰ্গত আছে শাহ আলমৰ মৃতদেহ